মেঘমুক্ত নীলা আকাশ, সূৰ্যস্নাত ক্লেদময় হে বিশাল পথাৰ, বিপুল সম্ভাৱনা, নাঙলৰ শিৰলুত সোণফলা মাটিৰ কামনা, খৰ্মাক্ত দেহ আৰু দেহাতীত সৃষ্টিৰ চেতনা, কপালৰ ঘাম লাগি সেউজীয়া পৃথিৱী আমাৰ, তুমি প্ৰাণময়, মোহময় জীৱন মালিকা, পথাৰ, তোমাৰো স্বীকৃতি আছে, তুমি কোনোবা আদিতম মানুহৰ সংগ্ৰামৰ ইতিহাস আৰু সভ্যতাৰ স্তৰে স্তৰে একোটা নিৰ্ণয় সূত্ৰ। মৃত ম্লান কৃষকৰ সাধনা কঠোৰ, নিৰন্ন বিমৰ্ষ আৰু ক্লান্ত, শান্ত সন্ধিয়াত দুশ্চিন্তা দুঃসহ হৈ পৰে, মহাজনী অৰ্থনীতি দৈনন্দিন লাভ কৰা ক্ষতিৰ গণনা, পাৰ ভাগি পানী আহে সোঁতৰ চেৱে চেৱে বাঢ়ে, নাচে আৰু হাঁহে, কোৰ স্পৰ্শ, ফেনীৰ উত্তাল তৰংগৰাজি, বুকুৰ সেউজী সপোনটোক কাঢ়ি লৈ যায়, বাধা নাই, অবাধে আহিল আৰু গ'ল। তেতিয়া মই কান্দো, সি আৰু পথাৰে ইনাই বিনাই কান্দে, বিচিত্ৰ অভিব্যক্তি, সন্মিলিত কৃষকৰ সমস্বৰ দৃঢ় কণ্ঠ, বিননিত বিদ্ৰোহৰ জাগৰণ আহে, অভ্যুদয় প্ৰভাতী চেতনা, অগ্নিদীক্ষা দ্ৰুত অভিযান, অবিৰাম অধিকাৰ, সংগ্ৰামৰ পথাৰত শ্ৰমজীৱী মানুহৰ তেজৰঙা ইতিহাস, লিখা হয় পৰিৱৰ্তন। আৰু হাল কোৰ দা লৈ নতুন যুগৰ অভিযাত্ৰী শ্ৰমিক কৃষক, পলাতক উদ্বাস্ত মহাজন পূঁজাপতি, সমস্ত শোষক, বানপানী পাৰ ভাগি আৰু আহিব নোৱাৰে। সেউজীয়া প্ৰাণৰ পথাৰ, সোণালী ৰূপালী হয়, বাকৰিত সোণগুটি লাগে, নতুন আৰু নতুন। হে পথাৰ, হে সম্ভাৱনা বিপুল পথাৰ, তোমাক নমস্কাৰ।